মই ইন্ট্রো দিলুয়ে আপোনালোকে ব্লগটো চাই থাকক বয় আহি মেলি পাই গলো কি ই মোক কৈছিলে মানে বাইক নতুন বাইক ল'ম বুলি মই দেখিলোৱে মই কৈছোঁ সেইকাৰণে ভাল লাগিছিল গ্লেমাৰ এখন এখন ইমানটা ভাল লগা নাই এখন ল'ম বুলি কৈছোঁ বাকী সি এফালে কামত লাগি আছে মানে চাইন টাইন কৰি আছে এখনে বাইক ভাল দেখিলোঁ আৰু মই ক'লো এখন ভাল লাগিল হাই এভৰিৱান ৱেলকাম বেক টু মাই ইউটিউব চেনেল আজি মই মানে কাকোপথাৰৰ পৰা আহোঁ বাকী সদায় ডুমডুমা ফিল্ডবাৰীতে গৈ থাকোঁ আজি মানে কাকোপথাৰৰ পৰা আহোঁ দাদা এটা আহি আছে মানে কাকোপথাৰত কিবা এটা কাম আছে সি মোক ক'লে কি কাম কিন্তু এতিয়া নকওঁ সেইটো 100% হয়নে নহয় মই গম নাপাওঁ তাত গৈহে গম পাম সি সঁচাই কৈছে নে মিছাই কৈছে বাকী সি আহি আছোঁ বুলি মেছেজ কৰি মোক কৈছে এতিয়ালৈকেতো অহা নাই বাকী কিমান দেৰি আমি লগাই জানো আহিছোঁ বুলিতো কৈছে এতিয়ালৈকেতো অহা নাই আৰু তাৰপাছততো মোৰ ছাবস্ক্ৰাইবাৰ 850 হৈ গ'ল পূজা মানলৈকে জলদি 1K ছাবস্ক্ৰাইবাৰ নহ'ব পূজা মানলৈকে সেই পূজা মানলৈকেতো 900 ছাবস্ক্ৰাইবাৰ হৈ যাব 900 পাছত জলদি 1000 ছাবস্ক্ৰাইবাৰ কৰাই দিব আৰু আৰু 1000 ছাবস্ক্ৰাইবাৰ হোৱাৰ পিছততো ইমানটা টেনশ্যন নাই 1000 পৰাটো 10000 হ'ব টাইম নালাগে 10000 পৰা 100000 ছাবস্ক্ৰাইবাৰ হ'ব টাইম নালাগে বাকী জলদিছে 1K ছাবস্ক্ৰাইবাৰ কৰাই দিব আৰু তাৰপিছত আৰু মেইন ৱাচ টাইমটো যেনেকৈ হ'লেও 2-3টা যদি ভিডিঅ' ভাইৰেল গুচি যায় তেতিয়াহ'লে ৱাচ টাইমটোতো পূৰা হৈ যাব তাৰপিছত মনিটাইজেশ্যন কাৰণে হেৰি হৈ যাব বাকী জলদিছে ছাবস্ক্ৰাইবাৰ 1000 কৰাই দিব আৰু ভিডিঅ'বিলাক মানে স্কিপ কৰি কৰি নাচাব তেতিয়াহে ৱাচ টাইমটো মোৰ জলদি বাঢ়িব যদি স্কিপ কৰি কৰি চায় তেতিয়াহ'লে ৱাচ টাইমটো নেবাঢ়ে মানে পটককৈ আৰু মই লং ভিডিঅ' যিমান পাৰোঁ লং ভিডিঅ' দিব তাই ট্ৰাই কৰিম মানে 5 মিনিট 6 মিনিটৰ নহয় 10 মিনিটৰ ওপৰ ভিডিঅ' দিব ট্ৰাই কৰিম আৰু ভিডিঅ'বিলাক স্কিপ কৰি মেলি নাচাব তেতিয়াহে ৱাচ টাইমটো বাঢ়িব মই ইণ্ট্ৰো দিলোঁৱে বৈ বিশ্বাসে নকৰিলোঁ এই ভাবিলোঁ কি এই এনে কৈছে নেকি বাইক ল'ম বুলি আহি দেখিছোঁ সঁচাকৈ মানে বাইক ল'ব তাকে চাইছোঁ কোনখন বাইক লয় মই কৈছোঁ সেইখনে ভাল লাগিছিল গ্লেমাৰখন এখন ইমানটা ভাল লগা নাই এখন লওঁ বুলি কৈছোঁ মই ভাবিছিলোঁ ই এনে কৈছে নেকি বাইক ল'ম বুলি সঁচাই ফাইনেল কৰা হ'ল এইখন বাইকে লোৱা হ'ল বাকী সি এফালে কামত লাগি আছে মানে চাইন টাইন কৰি আছে এইখনে বাইক ভাল দেখিলোঁ আৰু মই ক'লোঁ এইখন ভাল লাগিব সেইখন ইমানটা ভাল চাল নালগা বাইক এইখনে বাইক লোৱা হ'ল আৰু
মানে দাদা এফালে নতুন বাইকখন ললে বাইকখন লৈ দিয়া ফালে গুচি যায় বাকি মই এফালে দাদা এটা আছে মানে সেইফালে ৰাস্তা এটা আছে সেই দাদাটো মানে মোক তাক চিকৰজান মানে ফিলেবাৰী চিকৰজানত থৈ আহিব লাগে সি দিয়া ফালে গুচি গ'ল মই ইয়াক লৈ মিলি ঘৰ যাওঁ মানে বাকী এইটো আছে ডুনমা বাইপাছ বাকী এফালে মানে মোৰ কাকোপথাৰ এইটো ফালে ডুনমা আছে আৰু সেইফালে হৈ গ'ল মানে ৰূপায় বাকী মই দাদাটোক লৈ মেলি ঘৰ যাম এতিয়া দাদাৰ ওচৰত যাম ফোন কৰিছিলোঁ মানে বাকী মই আহি আহি পাই গ'লোঁ এই ফিলবাৰী তিনিআলি মানে এইটো মেইন ফিলবাৰী তিনিআলি এতিয়া হৈ গ'ল বাকী ইয়াৰ ৰখিব মানে দাদাই কিবা এটা লৈছে তাৰপিছত ঘৰত হৈ আহোঁ আৰু বাকী সেইটো যোনটো নতুন বাইক ল'লে দাদা সিও ঘৰত আহি আছে মানে এতিয়া ফোন কৰিছিলোঁ মই সিও আহি আছে তাৰপিছত মই থৈ মেলি আকৌ ঘৰত যাওঁ আকৌ ৰাস্তাত লগ কৰিম বাকী মই একদম আহি গ'লোঁ সেই ল'ৰাটোৰ ঘৰত থৈ আহিলোঁ বাকী এইফালে আহি পাই গ'লোঁ ই এইফালে বহি আছে বাইক চাইক থৈ মেলি আৰু বাইকখন সেইফালে ভিতৰত ভৰাই দিলে মানে এইখনে বাইকখন এইফালে থৈ দিয়া আছে গাইছ আজি ভিডিঅ'টো ইমানতে ষ্টপ কৰোঁ আৰু বাকীটো দেখাবলগীয়া নাই তাৰপিছত মই ঘৰ যাওঁ মোৰ ঘৰত হৈ আহি আকৌ পিছত অলপ ৰাতি ওলাই আহিব লাগিব আৰু নতুন বাইকৰ পাৰ্টি বাকী এতিয়া মই ঘৰত যাওঁ নতুন বাইকতে